আজিৰ ব্ৰহ্ম পুৱাতে চাওকচোন আমাৰ ঘৰৰ আলহী কোন হ'ল। মায়ে এই লাওজোপাত পানী দিবলৈ যাব ওলাইছিলে, কিন্তু এই মহাশয় গৰাকীক দেখি আকৌ গুচি আহিলে। কি মজাকৈ ৰ'দ লৈ আছে চাওকচোন সাপটোৱে। মায়ে বাৰু দূৰতে থাকি দেখা পালে, তো একো প্ৰব্লেম নহ'লে, আৰু আমিও একো ডিষ্টাৰ্ব নকৰিলোঁ। শেষত আকৌ নিজে নিজে গুচি গ'লগৈ। তো এইটো কি সাপ পিছে ধৰিব পৰা নাই, মোৰ মতে গুম সাপ নেকি, পাপাও গুম সাপ বুলিয়ে কৈছিলে। তো এনেকৈ সাপ চাপ দেখিলে আমি যদি সিহঁতৰ একো দিগদাৰ নকৰোঁ, তো আমাকো সিহঁতে একো দিগদাৰ নকৰে। তো তাকে আমি অলপমান সময়ৰ পিছত চালোঁ, সি নিজে নিজে গুচি গ'লগৈ। তো সেয়াই আৰু। এইফালে চা, এই চেলাউৰি কেইডালত কোনে ৰঙা কৰে, মানে মই সেইটো বুজি পোৱা নাই। এইটো মানে কি, মই মানে ভুলতে মানে কালাৰ লাগি আছে নহয়, মানে পটককৈ সোজাই পালোঁ আছে। ও ন ন ন, এটাত ভাল নালাগিব না, সেইকাৰণে মানে দুইটাটো দি দিলোঁ আৰু। চা, হাতখন নমাই দে, তেতিয়াহে মানুহে মুখখন দেখা পাব। কিছুৱা কিছুৱা আৰু ন, ভাল হৈছেনে এতিয়া? ভাল হৈছেনে বেয়া হৈছে মই নকওঁ, তোৰ এই মেকআপৰ লুকটো ভাল হৈছেনে বেয়া হৈছে কোনে ক'ব জান? ন ন, মোৰ জি স্কোৱাডৰ ফেমিলিটোৱে ক'ব, গীতুজ ব্লগৰ। মই চাওঁ মোৰ স্কোৱাডটোৱে তোক কি কমেণ্ট দিয়ে তোৰ মেকআপটো লৈ। চাওঁ চকুটো চকুটো মোদ হওক দে, কিছুৱা কিছুৱা আৰু ন, পানী ওলাইছে কাৰণে বেয়া হৈ গ'ল। ইনফ্লুৱেঞ্চাৰ হ'ব পাৰিবি ন, ইনফ্লুৱেঞ্চাৰ ন। হেল্ল' গাইজ, আমি এতিয়া গৈ আছোঁ মামাহঁতৰ ঘৰ, আৰু আপোনালোকে চাগে ভাবিছে গীতুবা জেগাত মই আহি গ'লোঁ। এতিয়া গৈ আছোঁ মামা ঘৰ। এয়া হৈছে ৰাতিপুৱাৰ দৃশ্য, যি ইমান মজা, কুঁৱলী কুঁৱলী কুঁৱলী। আৰু এটা কথা কৈ দিছোঁ, এতিয়াই মামাহঁতৰ ঘৰত আছে, আজি ন খোৱা, তাকে গৈ আছোঁ গীতুবা আৰু মই। তো ভিডিঅ'টো লুপ্ত থাক, আনন্দ। চ' গাইজ, আমি এয়া পালোহি মামাহঁতৰ ঘৰ, আৰু এয়া মামাই পূৰা মাংস কাটি আছে, হাঁহৰ মাংস। আৰু আজি আমি খাম দুনাত ভাত। আপোনালোকে বাৰু দুনাত ভাত খাই পাইছেনে? মই বহুত বেছি ভাল পাওঁ দুনাত ভাত খাই। ককাই কাটি কৰি আজৰি হৈ থৈ দিছে, এয়া আজি দুনাতে আমি ভাত খাম। আৰু লগতে এয়া মই পানীলাও কাটিব ওলাইছোঁ মাছৰ লগত বনাব বোলে, তো মোক পানীলাও মানে কাটিব দিছে। আৰু ইফালে সকলো যা যোগাৰ হৈয়ে আছে, মছলা চছলা ইয়াত আছে, আলু কিবা কিবি সকলো ৰেডি হৈয়ে আছে। এয়া মাছো ফ্ৰাই কৰিব এতিয়া, তেল বহাই থৈ দিছে কেৰাহীত। চাওকচোন বাৰু আপোনালোকে ভিডিঅ'টো। আৰু ইফালে মায়ে একদম জুইত মাংস বনাই আছে। হাঁহৰ মাংস জুইত বনালে কিমান বেছি ধুনীয়া লাগে হয়তো আপোনালোকক কোৱাৰ প্ৰয়োজন নাই। মোৰতো ভিডিঅ'টো কৰি থাকোঁতেও এতিয়া মানে মুখৰ পানী ৰখাই নাই, লগতে এতিয়া মই ভইচ অভাৰ কৰি থাকোঁতেও ৰখা নাই। শেফ অনিতা ডেকা বনাইছাৰে, আজি মানে ডকচীয়া এসাঁজ খাবলৈ পাম আৰু নোখোৱা বুলি ন মা। এ কি জহা কোমোৰা আলু আৰু হাঁহৰ মাংস, জহা কোমোৰা আলু হাঁহৰ মাংস, অ'কে দি দিলে। চ' গাইজ, এইখিনিতে আৰু এটা কথা কৈ দিওঁ, আজিৰ এই দিনটোত কেৱল আমাৰ মামাহঁতৰ ঘৰখনে নোখোৱা হোৱা নাই। এই গাঁওখনত কমেও 43 ঘৰমান মানুহ আছে, গোটেই মানুহখিনিয়ে আজিৰ দিনটোতে একেলগে নোখোৱা পালন কৰিছে। কি বনাই আছ? মাছৰ জোল। মাছৰ জোল নহয়, এসোপা কিবা গোটাহে পৰি আছেচোন। আৰু এয়া মাছ ফ্ৰাই কৰা হৈ আছে, এয়া গৰম পানী কৰি আছে পিছত তৰকাৰীত দিবলৈ। বাছ বৰ্তমান এইখিনিয়ে হৈ আছে। আৰু ইফালে আমাৰ হাঁহ মাংস ৰেডি হওঁ হওঁ অৱস্থা, একদম গোন্ধ যে কি ধুনীয়া গোন্ধ ওলাইছে আপোনালোকক কি ক'ম, মোৰ মুখৰ পানী ৰখা নাই, ইমানেই বেছি ধুনীয়া টেষ্টি গোন্ধ ওলাইছে। আৰু ইফালে আমাৰ মাছৰ তৰকাৰীও ৰেডি হৈ গ'লগৈ, ইয়ে।
ओके गाइज खुआ बुआ मेन हेकारने फार्ष्टते मोक एबाटी दि लैछे माने टेस्ट करिबोले दिसे माय एतिया मय ठंडा वाले वेट करि आसु मुखर पानी माने रखा नाय कुमुरा दि हाहर मांग किमान बेसी टेस्टी हय आपनालोग होयतु आरो कुआर प्रयोजन नाय एतिया जा जिखि ठंडा हो तार पिसत खाय बेले माक कबलैबो केनका होइसे म गुंध दुते माने ইফালে এয়া মই আৰু বাবুৱে খাই আছিলোঁ কিন্তু তাৰ বোলে জ্বলা লাগিলে সেইকাৰণে সি আকৌ পানী খাবলৈ গুচি গ'লগৈ মই পিছে পূৰা খাই আছোঁ দেই অ'কে গাইজ তো আমাৰ ফালে এবাৰ এনেকৈ নখোৱা চেলিব্ৰেট কৰা হ'ল অলপমান ফেমিলিৰ মানুহ মাতিলোঁ যিহেতু সকলোৱে নিজৰ নিজৰ ঘৰত নখোৱা চেলিব্ৰেট কৰিছে সেইকাৰণে গাঁৱৰ মানুহ কাউকো মতা নহ'ল আৰু আমি এনেকৈ সৰুকৈ চেলিব্ৰেট কৰি থৈ দিলোঁ আপোনালোকৰ ফালে পিছে নখোৱা পাতিলেনে নাই জনাবলৈ নাপাহৰিব কমেণ্টত আৰু এইটো হৈছে মোৰ দুনাটো আৰু শেষত আমাৰ নখোৱা এটা ৰসগোল্লা আৰু অকণ দৈ এনেকৈ মানে খাই কৈ শেষ কৰিলোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো পিছে বৰ বেছি দীঘল নকৰিলোঁ ভিডিঅ'টো চাই ভাল পালে যদি এটা লাইক কৰি দিব আৰু নতুন ভিউৱাৰ যদি জইন হৈছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মই নতুন নতুন ভাল ভাল ব্লগবিলাক আনি থাকিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়গৈ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই